নমস্কাৰ অসমবাসী ৰাইজ, আপোনালোকে সকলোৱে জানে যে বৰ্তমান সময়ত যি কৰোণা আতংকৰ মহামাৰীয়ে সমগ্ৰ দেশত এক ভয়াৱহ সৃষ্টি কৰিছে আৰু এই সময়ছোৱাত সমগ্ৰ ভাৰতবৰ্ষতে লকডাউন চলিছে। কিন্তু ইয়াৰ মাজতেই আপোনালোকে সকলোৱে জানে যে গাহৰি ক্ষেত্ৰত আফ্ৰিকান চোৱাইন ফিভাৰে দেখা দিছে আৰু ইয়াৰ ফলত বহুতো গাহৰিৰ মৃত্যু হৈছে আৰু বহু মানে হাজাৰ বা প্ৰায় লক্ষাধিক গাহৰি আক্ৰান্ত হৈছে। সেইবাবে অসম চৰকাৰে আফ্ৰিকান চোৱাইন ফিভাৰ ৰোধ কৰিবলৈ অসম চৰকাৰ কিছুমান নীতি নিৰ্দেশনা জাৰি কৰিছে। এই নীতি নিৰ্দেশসমূহ কি আমি আহক জানি লওঁ। এক নম্বৰ, গাহৰি পামসমূহ জৈৱ সুৰক্ষা নিশ্চিতকৰণৰ বাবে যত্নবৰ হওক। দ্বিতীয়তে, পামসমূহলৈ অন্য ঠাইৰ পৰা নতুন গাহৰি আনি নুখুৱাব আৰু পামৰ পৰা কোনো গাহৰি অন্য ঠাইলৈ নপঠিয়াব। তিনি নম্বৰ, পামসমূহ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰখাটো জৰুৰী। চাৰি নম্বৰ, পামত কোনো কাৰণতে অচিনাকি অথবা নতুন ব্যক্তিক প্ৰৱেশ কৰিবলৈ নিদিব। পাঁচ নম্বৰ, ৰাজ্য চৰকাৰে আক্ৰান্ত জিলাকেইখনত ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট, ধেমাজি, লখিমপুৰ আৰু বিশ্বনাথ গাহৰি তথা গাহৰি মাংস বিক্ৰী কৰাটো সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছে। গতিকে তেনে এলেকাত গাহৰি মাংস বেচা কিনা নকৰিব। ছয় নম্বৰ, যিকোনো কাৰণত গাহৰিৰ মৃত্যু হ'লে মৃতদেহ কমেও 6 ফুট দকৈ গাঁত খান্দি পুতি থ'ব। সাত নম্বৰ, মৃত গাহৰি কেতিয়াও মুকলি ঠাই, নৈ, বিল, খাল আদিত নেপেলাব। সাত নম্বৰ, অসংগঠিত ৰূপত বাসস্থানৰ নথিপত্ৰত পালন কৰা গাহৰিসমূহৰ ক্ষেত্ৰতো উল্লিখিত নিয়মসমূহ সতৰ্কভাৱে পালন কৰক। আৰু যিকোনো ৰোগৰ লক্ষণ দেখা মাত্ৰেই ওচৰৰ পশু চিকিৎসালয় বা পশুস্বাস্থ্য উপকেন্দ্ৰৰ সৈতে যোগাযোগ কৰক। যিকোনো সমস্যাৰ সন্মুখীন হ'লে টোল ফ্ৰী নম্বৰ 1962 যোগাযোগ কৰক। ধন্যবাদ।